হেফ্ৰেন্স ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা খুব সুন্দৰ আৰু আকৰ্ষণীয় ৰেচিপি এই ৰেচিপিটো যিহেতুকে মই প্ৰথমবাৰ প্ৰস্তুত কৰিছোঁ ফাৰ্ষ্ট টাইম আপোনালোকে যিহেতুকে টেঙা মৰাৰ জেলি জাম যিকোনো ধৰণৰ টেঙা মৰা ৰেচিপি খাইছে কিন্তু আজি আপোনালোকৰ কাৰণে মই প্ৰস্তুত কৰিছোঁ টেঙামৰাৰ এটা নতুন ৰেচিপি এই ৰেচিপিটো মই প্ৰস্তুত কৰিছোঁ টেঙা মৰাৰ যিটো গুটি সেই গুটিটো মই একেলগে সিজাইছোঁ তেলত তাৰপাছত বনাইছোঁ বাকলিখিনিও এক্সট্ৰা কৰা নাই গোটেইখিনি সিজাই মই তাৰ ৰসখিনিও বনোৱা নাই কেনেধৰণে প্ৰস্তুত কৰিছোঁ সকলো প্ৰচেছ আপোনালোকে এই ভিডিঅ'ত যদি মই আপোনালোকক দেখাবলৈ লৈছোঁ তাৰপিছত যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা তেনে চেনেলটো ছাবসক্ৰাইব কৰিব কাষৰ যিটো বেলেগখন যায় সেই বেলেগটো প্ৰেছ কৰি দিব ব'লক এতিয়া পতাপত সময় লৈছোঁ আনকো বনাবলৈ টেঙামৰা গুটিৰ নতুন ৰেচিপিটো বনাবৰ কাৰণে এয়া লৈছোঁ মই টেঙামৰা গুটি এইখিনি ভালকৈ পানীত চফাকৈ ধুই লৈছোঁ এতিয়া বনাবলৈ আৰম্ভ কৰোঁ তাৰ কাৰণে ষ্ট'ভৰ ওপৰত কেৰাহীখন পাতি লৈছোঁ কেৰাহীখন গৰম হোৱাৰ লগে লগে তাত মই দিছোঁ তেল মিঠাতেল দিছোঁ বেছি নালাগে অলপ পৰিমাণে মিঠাতেল দিলেই হ'ব এতিয়া তেলখিনি গৰম হৈ গৈছে এতিয়া গৰম হোৱাৰ লগে লগ মই ইয়াত দিছোঁ পিঁয়াজ পিঁয়াজখিনি দি দিছোঁ আপোনালোকে দেখিছে প্ৰথমতে পিঁয়াজ আৰু অকণমান আদা লৈছোঁ আদা পিঁয়াজখিনি দিছোঁ তাৰপিছত জলকীয়া লৈছোঁ সেই জলকীয়াও ইয়াত দি ল'ম তেলতে গোটেইখিনি বস্তু তেলত প্ৰথমতে ভাজি ল'ব লাগিব তাৰপাছত টেঙামৰা গোটেইখিনি ইয়াত মই দি দিছোঁ দিয়াৰ পাছত এইখিনিত দিছোঁ নিমখ আৰু দিব লাগিব হালধি নিমখ হালধি দিয়াৰ পাছত এইখিনি অলপ সময় কাৰণে ঢাকি ৰাখিব লাগিব এই ৰেচিপিটো যিহেতুকে মই আগতে প্ৰথম প্ৰস্তুত কৰা নাই ফাৰ্ষ্ট টাইম প্ৰস্তুত কৰিছোঁ আগতে টেঙামৰা জাম জেলি এইখিনি টেঙামৰা বনাইছোঁ কিন্তু এনেধৰণে ফাৰ্ষ্ট টাইম বনাইছোঁ এতিয়া মানে খাবলৈ বেছি টেষ্টি হয় এই গুটিটো যেতিয়া থাকি যায় গুটিটো চুপি খাবলৈ ভাল সেইকাৰণে এনেধৰণে বনাবলৈ চেষ্টা কৰিছোঁ সেইকাৰণে টেঙামৰা নতুন ৰেচিপি নাম দিছোঁ এতিয়া ঢাকি দিছোঁ অলপ সময় ঢকাৰ পাছত এতিয়া দাঙি চাওঁ এয়া খুব সুন্দৰকৈ টেঙামৰা গুটিৰ পৰা টেঙা মৰা যিখিনি বাকলি সেইখিনি এৰাই গৈছে এইখিনি খুব ধুনীয়াকৈ গোটেইখিনি গলি গৈছে এইটো বগৰী আচাৰৰ নিচিনা লাগে খাবলৈ খুব টেষ্টি হয় এয়া এতিয়া মই দিছোঁ গুড় নিজৰ পৰিমাণ অনুসৰি গুড় দিছোঁ খাবলৈ যিহেতুকে খুবেই টেষ্টি হ'ব কাৰণ গুড় দি দিলে আৰু টেষ্টি হৈ যায় গুৰখিনি দিয়াৰ পাছত ইয়াত মই অকণমান জ্বলা হ'বৰ কাৰণে জালুক দিম জালুক বেছি পৰিমাণে কিন্তু অলপ পৰিমাণে জালুক দিম গুৰখিনি ভাল ধৰণে গলিবলৈ দিছোঁ গলিবলৈ এয়া গুৰখিনি গোটেইখিনি গলি আহিছে তাৰপাছত দিছোঁ জালুক অলপ জালুক দি দিছোঁ জ্বলা জ্বলা আৰু মিঠা মিঠা লাগিব খাই খুব টেষ্টি লাগিব এই ৰেচিপিটো যিটোকে মই ফাৰ্ষ্ট টাইম বনাইছোঁ আপোনালোকক কৈছোঁ আপোনালোকেও টেঙা মৰাৰ ছিজন এতিয়া টেঙা মৰাৰ গুটিটো এনেধৰণে বনাই খাই চাব খুব টেষ্টি লাগিব খাই এতিয়া পৰিৱেশন কৰি দেখাইছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ